মনত পৰিছেনে কিবা এটা? হয়, আপোনাকে কৈ আছোঁ, শুনকচোন। এই সিদিনাখন যে লাষ্ট আপুনি আপোনালোকৰ চোতালত গাইছিল, তুলসীৰ তলে মৃগ পহু চৰে, তাকে দেখি ৰামচন্দ্ৰই হৰধেনু ধৰে, এতিয়া মনত পৰিছে? এই যে লগৰ কেইজনৰ লগত তুলসীৰ তলৰ মাহ প্ৰসাদ গোটাইছিল আপুনি টোপোলাত, অঁ, এই সিদিনাখনৰ পৰা আপুনি নোগোৱা হ'ল। আপোনাৰ লগৰবোৰো লাহে লাহে নোহোৱা হৈ থাকিলে। আচলতে ময়ো নোগোৱা হ'লোঁ, ডাঙৰ হ'লোঁ যে আমি, লাজ লগা হ'ল গাবলৈ। টাইম মেচিন এটা থকা হ'লে উৰি গৈ সিদিনাখনৰ হুঁচৰি গাই থকা সেই মই তোক ক'লোহেঁতেন, আজিয়ে তোৰ শেষ হুঁচৰি গোৱা। আজিৰ পৰা কাতি বিহু কেৱল তোৰ হোৱাটছআপ ষ্টেটাছ আৰু ফেচবুকৰ ষ্টৰীতহে থাকিব। তুলসী তলৰ এই চাকি গছে এতিয়াও মনত পেলাই দিয়ে। পাৰ যদি এবাৰ উভতি চাচোন, তাহানিৰ সেই দিনবোৰে এতিয়াও তোলৈ চাই ৰিঙিয়াই মাতি আছে। চকুহাল সেমেকি উঠে, কিন্তু ঘূৰি চাব নোৱাৰোঁ, চাবলৈ সময়নো ক'ত, এতিয়া যে আমি ডাঙৰ হ'লোঁ। সকলোলৈ যাচিলোঁ কাতি বিহুৰ বহুত বহুত শুভেচ্ছা, ধন্যবাদ, জয় অসম।